আকৌ আহিলোঁ এতিয়া মানে মই এতিয়া গা ধুই ধুনীয়াকৈ হেল্ল' গাইজ গুড ইভিনিং আৰু আমাৰ টিকলিটো কান্দি আছে কিয় কান্দি আছে জানেনে নাই মানে শুই আছিলে মই তাৰ ভৰি হাতত মই মানে আঁঠুৱাটো হেৰি কৰিবলৈ খুজিছিলোঁ আঁঠুৱাটো মানে সামৰিবলৈ খুজিছিলোঁ তাৰপিছত তাৰ ভৰিখন আছিলে দেখা নাপালোঁ তাৰপিছত ভৰিতে গচকি পালোঁ নহ'লে হা চৰি বেবি চৰি আই এম চ' চৰি আৰু মোৰ বেনু ভাত চাওক বেনু গাঁঠিছিলোঁ কেনেকৈ বেকা হ'লে তাক খোৱাবলৈ লৈ আহিছোঁ অকণমান বাটলৈ নহ'ল আমি ফুপু আহিছোঁ ন মা আৰু মই ফুপু আহিছোঁ আমি ফুপু আহিছোঁ ক'ত যাবা এতিয়া ক'ত যাবা তুমি এইফালে চাই দিয়াচোন এইফালে চাই দিয়া নোচোৱা কষ্ট পালা তুমি দুখ পালানে অঁ দুখ পালা দুখ পালে আমাৰ দেহা বোলে দুখ পালে আৰু আপোনালোকৰ ফালে বানপানী আহিছেনে নাই বাৰু আমাৰ ফালে অহা নাই এতিয়ালৈ আহিব আহিব বুলি শুনিছোঁ কাৰণ এইকেইদিন তামান বৰষুণ বাৰিষা পানী আহিব পাৰে কি খং উঠিছে খং উঠিছে মই চুমু এটা খাই দিছিলোঁ চুমু এটা খাই দিছোঁ এফালে চোৱাচোন নাচাই বৰষুণে পৰিছে দেখোন এটোপে টোপ দেখা অঁ দেখা বৰষুণে পৰিছে আৰু বাৰিষা পানী হ'লে যে আমাৰ এইটো বাটটো মানে এইটো বাট পাৰ হৈ আমাৰ ভিতৰলৈ সোমাই যায় কিন্তু মানে ঘৰৰ ভিতৰত নোসোমায় আৰু এবাৰ মানে বাটটো ওখ কৰি দিলে আমাৰ ঘৰো মানে বহুত মাটি তোলা হ'লে এবাৰ আহে নাহে নাযাওঁ কিন্তু পানী আহিলেও মই ভাবোঁ খালে চালে মানে সোমাই পেলাই যাব দিওঁগৈ এই ভিতৰত সোমালে বৰ অসুবিধা হয় ন ওলাবলৈ ক'বলৈ ভিতৰতে সোমাই থাকোঁ মোৰ বৰ ভয় লাগে কেঁচু চেঁচু কিবা কিবি খাপ চাবলৈ শুনো লাগে ভয়ো লাগে একদম শুন শুন বুলি চোৱাচোন বুলি চোৱাচোন নোচোৱা তাৰ মই ফুৰি আহিছোঁ কা মই ফুফু যাওঁ মাৰ লগত ফুফু যাওঁ কচোন মই মাৰ লগত ফুফু আহিছোঁ ক'ত যাবা এতিয়া তুমি মই কাম হৈছেচোন ক'লে ফুফু যাম এতিয়া আমি এনেই বাটটোতে অলপ আৰু অহা যোৱা কৰি থাকোঁ আৰু আৰু আপোনালোককো দেখাওঁ এই বাটটোতে গৈ আমাৰ মানে এফালে ৰাস্তাৰ ওচৰতে নহয় যে ফুৰিবলৈ যাবলৈ বেয়া আৰু এনেই বাটে বাটে ঘূৰিছোঁ দেখাই মই এফালে ইমান বাঁতল ফুৰে মই এফালে ৰাস্তাটো পকী নহয় দেই একদম কেঁচা মাটি তোলাই দিছে অঁ মানে ৰাস্তাটো কৈছিলে মানে পকী কৰি দিম নে মাটি তোলাই দিম তাৰপিছত মা মানে পকী কৰি দিলেও যদি পানী চানী আহে একদম উটুৱাই লৈ যায় বা হেৰিবিলাক ভাঙি কৰি যায় সেইকাৰণে মানে মাটি তোলাই দিব ক'লে অকণমান ওখ হ'ব আৰু তেতিয়া মানে পানী পটককৈ নুঠিব বুলি কাৰণে মাটি তোলাই দিব দিলে আৰু সেয়া এতিয়া আৰু আমি ফুৰি আহিলোঁ আৰু এতিয়া এইফালে চাওক আমাৰ এইটোৱে হৈছে আমাৰ বাটটো আৰু এইফালে আমি আমি থাকোঁ আহি হৈ গ'লে ন ফুৰি ফুৰি আহি হৈ গ'লে আৰু ফুৰি ফুৰি আহি হৈ গ'লে আমাৰ বাট অলপ মহ কামুৰিব ঘৰৰ পালোঁ আহি নাচোনো আমি ঘৰৰ পালোঁ আহি নহ'ন ঘৰৰ পালোঁ আহি নহয় এতিয়া হাঁহিছে এতিয়া হাঁহিছে এতিয়া মই ফুৰিলৈ আহিলোঁ আৰু ঐ বা কেতিয়া খোজো কৰিবা তুমি কেতিয়া খোজো কৰিবা মই দাঙিবই পৰা নাই তোমাক অঁ শুন তোমাক মই দাঙিবই পৰা নাই তুমি কেতিয়া খোজো কৰিবা আৰু হয় ক'তো তামোলী পৰুৱা তামোলী পৰুৱা তামোলা তামোলা দিন আহিলে আৰু তামোলী পৰুৱাবোৰ এতিয়া কামুৰিবহে তামান বগা চোলা পিন্ধিলে বোলে বেছি কামোৰে গান শুনি শুনি খুম খুমো যায় আৰু মামাক ডিষ্টাৰ্ব নকয় ন মামাক ডিষ্টাৰ্ব নকয় আৰু বা হাই মোৰ নাম শ্ৰী ময়ূৰ ডেকা কৈ দিম কৈ দিয়া বা হাঁহি দিয়া হাঁহি দিয়াচোন বা হাঁহি দিয়া আহোন আহোন তোমাৰ নামটো ময়ূৰ ডেকা হয়নে হয় খং উঠিছে আজি তোমাৰ মই গচকি দিলোঁ নবুঢ়া তোমাক মই গচকি দিলোঁ আজি হয় মা দুষ্ট দেহা হাই ফ্ৰেণ্ডছ গুড মৰ্ণিং ৰাতিপুৱা ৰাতিপুৱাই আৰু আমাৰ ইয়াত তামোল পাৰিছে তামোলৰ বেপাৰী আহিছে এইবিলাক তামোল চাওঁ কেনেকৈ গছত উঠি যাব পাৰে ন তামোল পেলাই দিলে দেৱী চানা খাম দেৱী চানা খাম
কৰিছো মই দেৱী চানা খাম মেগী আছে মেগী খাম দিয়া মই চানা খাম আৰু দেৱী চানা খাই মজা লাগে কি কি বস্তু মানুহে ৰঙা এইকেইটা অ এইকেইটা মানে চেপত সোমাই আছে এইকেইটা চাওঁ চেপত আমি দেখাই নাই মই ৰুগীয়ে নাপাওঁ ঢুকিয়ে নাপাওঁ মই কি ঢুকিয়ে নাপাওঁ ইমান খৰচ আইঅ বিশ্বাস চিচা নাই না যা কিবা আছে মোৰো চিঙি মে ইমান এইকেইটা পোকাকেইটা মই দেখাই নাই এইকেইটা মানে চেপত সোমাই আছে এইকেইটা কিমান ধুনীয়া ৰঙা হৈ আছে একদম কালি মই শোৱাকেইটা কৈ ধুনীয়া ৰঙা হৈছে এইকেইটা ইমান ধুনীয়া ৰঙা কচেপত সোমাই আহিছো চি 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 এইকেইটা কি ধুনীয়া ৰঙা এইকেইটা মই দেখাই নাই এইকেইটা মই বেলেগে খাই আছোঁ খাবলৈ আৰু এইবিলাক কাপোৰ চপাব লাগিব আজি মানে ইভিনিং টাইম কি কি কাম কৰোঁ তাকে দেখাম বুলি ভাবিছোঁ আপোনালোকে চাই থাকিব ঘৰত থাকিলেতো এইবিলাকে দেখিব পাব আৰু ভণ্টিয়ে দোকানত গৈছে ধুনীয়া পকা আৰু গাইজ আমাৰ এফালে বহুত পানী বাঢ়িছে বোলে আপোনালোকে যদি পানী বাঢ়ে আৰু দেখিবই মোৰ পানী ব্লক আপোনালোকৰ এটা পানী ব্লক বনাম আৰু পানী বঢ়া অহি নহয় আৰু পানী আপোনালোকে দেখিবই ভিডিঅ'টোত পানী পালেহে লাইন চাইন নাথাকিব ভিডিঅ' চাগে পানী যোৱাৰ পিছতহে আপলোড কৰিব পাৰিম কাৰণ পানী বেছি বাঢ়িলে লাইনো কাটি দি কেনেকৈ যে থাকিব লাগে কিমান অশান্তি পানী পানী হোৱা ঠাইত জন্ম হোৱা হ'লে সকলোৱে বুজি পালে হয় চবৰে মানে পানী পানী ঠাই নহয় ন সিহঁতে ভাল আৰু আমিহে মৰি থাকিব লাগিব শান্তি হয় হাই গাইছ আমাৰ কাপোৰ চপাই আনিলোঁ কাপোৰবোৰ একদম তিতা হৈ আছে মেলি দিওঁ এয়া বিছনা ষ্টেণ্ডতে এনেকৈ মেলি থৈ দিব লাগিব আৰু কাৰণ ক'তো আৰু ঠাই নাই আৰু সেইবিলাক চব বিছনা ষ্টেণ্ডতে থৈ দিম তেতিয়াহে মানে ফেনৰ হাৱাতে ধুনীয়াকৈ শুকাই থাকিব আৰু এনে সৰু ল'ৰা ছোৱালী ইমানবোৰ কাপোৰ লাগে এইবিলাক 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 চব কিমানবোৰ এইবিলাক শাৰীখোৱা আছেই এইবিলাকহে কথা আৰু আৰু এতিয়া সাৰিব যাওঁ মই চোতাল আমাৰ এইখন চোতাল সাৰিব লাগিব এতিয়া চাই থাকিব বাঁহনী পাত লৈ আহোঁগৈ আৰু আপোনালোকে দেখিছেনে এইবোৰ কি শাক হয় বাৰু আপোনালোকে চিনি পাইছেনে কি শাক বাৰু এইবোৰ বহুত আছে আমাৰ পাঁচজোপা তলতে আছে বহুত শাক আছে কি শাক বাৰু আপোনালোকে খাই পাইছেনে এইবিলাক হৈছে মধুসোলন পাত মাছৰ লগত আৰু দালিৰ লগত খাব পৰা যায় ধুনীয়া লাগে খায় একদম মাছৰ লগতো খায় খাই পাইছেনে বাৰু এনেকুৱা মই কিন্তু আধাহীহে খাই পাইছোঁ আগতে খাই পোৱা নাছিলোঁ বহুত আছে বহুত ওৱালে আছে একদম ফেচ হৈ লওঁ চাই থাকিব আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব সকলোৱে কৰিব আৰু আমাৰ ঘৰত আহিছে দুজনী অতিথি আহক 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 তোমালোকৰ কাৰণে বহুত আছে এইবিলাক অতিথি আহিছে দেই চাহ খাবানে কলপাত খাবানে কচুপাত খাবা তামোলৰ পাত জলকীয়া পাত কি আছে চব খাই দিব এইকেইজনী খাই আকৌ আহিলোঁ এতিয়া মানে মই এতিয়া গা ধুই ধুনীয়াকৈ ফ্ৰেছ হৈ আহিছোঁ গা ধুই আহিছোঁ আৰু মানে চোতাল যেতিয়া সাৰিছিলোঁ মানে ইমান গৰম লাগিছিলে গাটো
আৰু এতিয়া গা ধুই আহিছোঁ, ধুনীয়া ঠাণ্ডা ঠাণ্ডা লাগিছে, আৰু বাহিৰত আহিছোঁ, অকণ অকণ বতাহ মাৰি আছে, খুবেই ধুনীয়া লাগিছে। আৰু এতিয়া মই বনাম মেগী, আৰু মেগী খাম। আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণলৈকে, আৰু প্লিজ সকলোৱে ছাবস্ক্ৰাইব কৰিবচোন, ছাবস্ক্ৰাইব নকৰাকৈ নাযাব দেই, মই কৈ দিছোঁ, কিন্তু ছাবস্ক্ৰাইব কৰি দিব, জোৰকৈ হ'লে কৈ দিছোঁ, আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু আৰু একদম গা পা ধুই আহি ধুনীয়া লাগিছে, মেগী খাই দিওঁ। আৰু এনেও সন্ধিয়া সময়ত কিবা এটা খাবলৈ মন যায় ন, কিবা কিবি মানে জ্বলা চলা হ'লে ভাল লাগে কিবা এটা খাবলৈ। আৰু এতিয়া মেগীকে খাই দিওঁ, আৰু এতিয়া বলক মই মেগী বনাওঁ কৰি। যদি কইনো কইনি দিয়া কিয়, মই তোমাক ভাল পাওঁ জানানে। মই এতিয়া মেগী বনাইছোঁ, এইফালে চাওক কেৰাহী পাতি থৈ দিছোঁ, আৰু মেগী খাম। আৰু তেতিয়া মানে চুলিখিনি গা ধুইছিলোঁ যে, চুলিখিনি তিতি গ'লে, সেইকাৰণে চুলি মেলি আছিলোঁ, আৰু এতিয়া বান্ধি লওঁ, নহ'লে মেগীতে চুলি ল'লে ডাঙৰ কথা হ'ব। আৰু এতিয়া মই আছোঁ পাকঘৰত, মাম্মি মেগী বনাওঁ, কেৰাহী পাতি থৈ দিছোঁ, তেল দি দিলোঁ, তেল দি দিলোঁ, আৰু খোৱাহি কথা, আৰু তেল দি দিলোঁ, মেগী দি দিলোঁ, মেগী এতিয়া আপোনালোকক বাই দিলোঁ। আৰু নেক্সট ভিডিঅ' আহি আছে, আপোনালোকে চাব। আৰু এতিয়া মই মেগী খাওঁ, বাই বাই।